नमस्कार सकलोके स्वागतम जानाइछो म अनुपम दास सरकारी शिक्षक मर्म छात्र छात्री सकल आरु लगते अभिभावकबृंद सकलोके मोर आदर आरु प्रीति सम्भाषण जानाइछो आपोनालोक सकलोके अनलाइन क्लासलै स्वागतम जानाइछो अभिभावकबृंदको म अनुरोध जानाइछो जाते जे सकल छात्र छात्री विशेष कारणबशत तेओंके अनलाइन क्लास करिबर कारणे एई भिडिओ खम स्वात असुविधा जदि पाय तेतिया हले प्लीज अभिभावकबृंदय जाते मर्म छात्र छात्री किसु सहाय कर दिए खूब सुंदर हम आहा तेतिया कविताटी आबृत्ति करिबलै चेष्टा करूँ। सुख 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 बुलि मानु बलिया नेदेखे सुखर मुख सुख विचारोते पाय संसारत दुखर उपरि दुख देखिओ नेदेखा क्या दिन कणा सुख हे हातत आसे जिए दिब पारे स्वार्थ बलिदान सुख फुरे पासे पासे अकल निजर निमित्ते नहय आमार जीवन भाय परर कारणे खातिब पारिले संसार सुखर ठाय परर अभाव परर दुखत हिया जदि पमि जाय परक आपन करिब पारिले संसारत दुख नाय शक्ति सामर्थ्य परर सुखत বিলাব পাৰিলে ভাই পৰৰ কাৰণে কান্দিব জানিলে কান্দোনতো সুখ পায় সকলো আপোন যত নৰ নাৰী কাকনো বুলি বাপৰ পৰম পিতাৰ সকলো সন্তান পৃথিৱী আমাৰ ঘৰ গাই গোটা পেটে ভঁৰাল নহবা লোকৰ দুখলৈ চোৱা মানুহৰ সেৱা মানুহৰ প্ৰজা পবিত্ৰ বৰত লোৱা মই মোৰ বুলি নাথাকিবা মজি মোহৰ জালত পৰি মই মোৰ ভাবে তললৈ বুৰাব নাপাবা ৰক্ষাৰ তৰি সুখৰ দুখৰ মনেই কাৰণ মনক কৰিবা ঠিত ত্যাগত লবিবা পৰম সন্তোষ খাদিবা লোকৰ হিত স্বাৰ্থৰ বাটত দুখৰ কাঁইট সুজেপতি বিন্ধে হুলে নিঃস্বাৰ্থৰ বাট সেন্দুৰীয়া আলি সুগন্ধি কুসুম ফুলে যথার্থ নিঃস্বার্থ মরমী জীবন বিশ্ব প্রেমে ভরপুর বিশ্বর সকল ভাই ভনী তার সুখর নপরে ওর কবি আনন্দ চন্দ্র আগরওয়ালা এয়াই হয়েছে তোমালোকর পাঠত থাকা সুখ কবিতাটি। এই সুখ কবিতাটি তোমালোকর আটাইতক গুরুত্বপূর্ণ কবিতা কারণ বর্তমান সংসারত বর্তমান জীবনত সুখর যে সংজ্ঞা কবি বিনন্দ চন্দ আগরওয়ালায় দাঙি ধরেছে খুব গুরুত্বপূর্ণ কারণ আমি সুখ বিচারি পৃথিবীর সমস্ত ঠাই আমি ঘুরি ফুরো কিন্তু সুখ আমার হাততেই থাকে। আর কি কৈছে কবিয়ে তোমালোকে তোমালোকর পাঠ্যপুথির 12 নম্বর পাঠ সুখ পাঠটো যদি উলিয়াই তোমালোকে চোৱা তাত এই বক্সৰ ভিতৰত লিখা কেইটামান গুরুত্বপূর্ণ কথা আছে সেইকেইটা মই তোমালোকক জনাব বিচাৰিছোঁ। তোমালোকে সুখ মানে কি দুখ মানে কি সেইটো অনুভৱ কৰা আৰু তাত কবিয়ে কেনেকৈ লিখিছে পৃথিৱীৰ প্ৰতিগৰাকী মানুহেই উৰেটো জীৱন সুখৰ সন্ধান কৰে হয়নে নহয় সুখৰ অনুভূতিয়ে সকলোকে ৰোমাঞ্চিত কৰি তোলে আমিও সুখ বিচাৰি আমি আৰাম বিচাৰোঁ সুখ বিচাৰোঁ কোনেও দুখ কৰিব নিবিচাৰে কোনেও কাম কৰিব নিবিচাৰে হয়নে নহয় গতিকে সুখ সকলোকে লাগে কিন্তু এই সুখৰ সূত্ৰ প্ৰত্যেকৰ বাবে বেলেগ বেলেগ হ'ব পাৰে সুখ বিচাৰি আকৌ বহুতৰে দুখৰ সাগৰতে ককবকাই থাকিব লাগে জীৱনৰ তাৎপৰ্য অনুধাৱন কৰা মানুহে জানে যে আনৰ সুখত সুখী আৰু আনৰ দুখত দুখী অনুভৱ কৰা আজি যদি তুমি সুখত আছা তেতিয়ালে সেই সুখ তুমি পাৰিলে তোমাৰ চিনাকি কাষৰ ঘৰৰ বা তোমাৰ লগৰজনক সেই সুখ বিলাব পাৰিব লাগিব তোমাৰ কাষৰ ঘৰত যদি কোনোবা দুখত আছে তে যদিহে তুমি পাৰা তোমাৰ সামৰ্থ্য আছে যদি শক্তি আছে যদিহে তেতিয়ালে তুমি তেওঁ দুখত কান্দিব লাগিব বা তেওঁক সেই দুখৰ পৰা উদ্ধাৰ কৰাৰ কিবা উপদেশ দিব লাগিব পাৰিলে সহায় কৰিব লাগিব তেতিয়াও তুমি সুখ বিচাৰি পাবা বুলি কবিয়ে কৈছে নহয় জানো পৰৰ কাৰণে কান্দিব জানিলেও কান্দোনতো সুখ পায় সেয়েহে আনৰ মাজত নিজক বিলাই দিব পাৰিলে নিজক আৱিষ্কাৰ কৰিব পাৰিলে আৰু নিস্বাৰ্থভাৱে যিটো আমি স্বাৰ্থ বৰ্তমান সমাজখন চব স্বাৰ্থৰে ভৰপূৰ বুলি ক'লেও মিছা নহয়
বহু ক্ষেত্ৰত, হয় নহয়? কিন্তু আমি যদি নিস্বাৰ্থভাৱে আনক আপোন কৰিব পাৰোঁ বা পাৰিলে জীৱন সুখময় হৈ পৰে। পৃথিৱীখনেই আমাৰ ঘৰ, আমি কি কৰোঁ, আমাৰ সৰু সৰু পৰিয়াল, সৰু সৰু ঘৰ, সেইবিলাকতে আমি নিমজ্জিত হৈ থাকোঁ। আমাৰ সৰু পৰিয়াল এটাকে, আমাৰ পিতৃ মাতৃ ভাই ভনী এইকেইটা সৰু পৰিয়ালটোকে আমি নিজৰ বুলি ভাবি থাকোঁ। আমাৰ অঙহী বঙহী বহুতকে আমি পৰিয়াল হ'লেও কিন্তু পৰিয়াল বুলি নাভাবোঁ। তেওঁলোকে দুখত থাকিলেও আমি কোনো মন কাণ নকৰোঁ বা পাৰিলেও আমি তেওঁলোকক সহায় নকৰোঁ। আমি স্বাৰ্থপৰ, বৰ্তমান সমাজখন স্বাৰ্থপৰ হৈ গৈছে। গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল, কবিয়ে সুখ কবিতাটোৰ দ্বাৰা তোমালোকক এইটো জনাইছে যে যদি তোমালোকে পাৰা, তোমালোকৰ যদি শক্তি সামৰ্থ্য আছে, সকলোকে নিজৰ বুলি ভাবিবলৈ চেষ্টা কৰিবা। পাৰিলে কৰিবা, নোৱাৰিলে কোনো কথা নাই। গতিকে সকলোৰ লগত বন্ধু ভাই ভনী মিলি থাকিবলৈ তোমালোকে যত্নপৰ হ'বা, এইবুলি কবিয়ে আমাক সুখৰ কবিতাটিত তোমালোকক স্পষ্টকৈ জনাইছে। গতিকে তোমালোকে সুখ বুলি বেলেগ একো বিচাৰিব নালাগে। তোমালোকৰ হাতত যি আছে, সেই ধৰা তোমালোকৰ পিতৃ বা মাতৃয়ে তোমালোকক স্কুললৈ পঠিয়াইছে, স্কুললৈ পঠিয়াওঁতে তোমালোকক যদি পেঞ্চিল, ৰবৰ, কলম এই সকলোবিলাক যদি যোগাৰ কৰি দিব পৰা নাই, তোমাৰ হাতত যদি এডালেই পেঞ্চিল আছে, তোমাৰ লগৰজনৰ হাতত যদি দুডাল পেঞ্চিল আছে, তুমি কোনো দুখ কৰিব নালাগে। তোমাৰ এডাল পেঞ্চিলেই তুমি লিখিবলৈ যত্ন কৰিবা, এখন বহীতে তুমি লিখিবলৈ যত্ন কৰিবা, পাৰিলে তোমালোকৰ ছাৰ বাইদেউৰ লগত ভালকৈ কথা বতৰা পাতিব, সেইখিনিতেই তোমালোকে সুখ অনুভৱ কৰিবা, তেতিয়া সেইটোৱে সুখ। যদি তুমি ভাবি থাকা যে মোৰ লগৰজনৰ হাতত, বন্ধুজনৰ হাতত দুডাল পেঞ্চিল আছে, দুটা জ্যামিতি আছে, দুটা চকলেট আছে, মোৰ হাততো এটাও নাই, তেনেকৈ যদি ভাবি থাকা তেতিয়াহ'লে তুমি সুখ নাপাবা। কবিয়ে কোৱা যিখিনি সঁচা কথা, বাস্তৱ কথা, সেইখিনিৰ মতে তোমালোকে সুখ নাপাবা। গতিকে তোমাৰ যি আছে সেইখিনি নিজৰ হিচাপে খাই মানে আনন্দ ফূৰ্তি কৰা, সেয়ে তোমালোকৰ সুখ। কিন্তু বৰ্তমান পৃথিৱীখন কি আছে তোমালোকে ডাঙৰ হ'লে গম পাবা, যে নিজৰ যিমানখিনি আছে সেইখিনি থকাৰ উপৰি আৰু লাগে, আৰু বেছি লাগে। এই স্বাৰ্থপৰ সমাজখন এনেকুৱা হোৱাৰ কাৰণে বহুতৰ বহুত ধন টকা পইচা, সা সম্পত্তি, বিভিন্ন ধৰণৰ বস্তু থকাৰ উপৰি কি আছে, সুখ বিচাৰি পোৱা নাই। সেইকাৰণে কবিয়ে কৈছে, সুখ সুখ বুলি মানুহ বলিয়ে নেদেখে সুখৰ মুখ, সুখ বিচাৰোঁতে পায় সংসাৰত দুখৰ উপৰি দুয়োখ, সেইটোৱেই কথা, গম পাইছা? ঠিক আছে, এয়া তোমালোকক মই এবাৰ আবৃত্তি কৰিলোঁ, তোমালোকে হোমৱৰ্ক হিচাপে দিছোঁ, তোমালোকে আবৃত্তি কৰিবা। এতিয়া আমি কবিৰ পৰিচয়ৰ বিষয়ে জানো আহা। কবি আনন্দচন্দ আগৰৱালাৰ বিষয়ে কিছু জানিব লাগিব। ইতিমধ্যে আমি আগৰ কবিতাটিতো, নিয়ৰ কবিতাটোতো কবিৰ বিষয়ে জানি আহিছোঁ, কাৰণ কবিজনৰ বিষয়ে জনাটো আমাৰ খুব দৰকাৰ। কবি আনন্দচন্দ আগৰৱালাৰ জন্ম হৈছিল তেজপুৰৰ কলংপুৰ মৌজাৰ বৰঙাবাৰীত 1874 চনৰ 5 ছেপ্টেম্বৰত হৈছিল জন্ম তেওঁ। তেখেতৰ পিতৃ নাম আছিল কাশীৰাম আগৰৱালা আৰু মাতৃৰ নাম আছিল ৰাধিকা আগৰৱালা। তেখেতে বৰঙাবাৰী পাঠশালা বিদ্যালয়ৰ পৰা প্ৰাথমিক শিক্ষা গ্ৰহণ কৰিছিল। তেজপুৰৰ চৰকাৰী হাইস্কুলৰ পৰা এণ্ট্ৰেন্স পাছ কৰি কলিকতাৰ মেট্ৰ'পলিটিয়ান ইনষ্টিটিউটত নাম লগাই যদিও পঢ়া শুনা শেষ নকৰিলে। কৰ্মময় জীৱন শিক্ষকতাৰে আৰম্ভ কৰি পাছত আৰক্ষী বিভাগত ভৰ্তি হৈ শেষলৈ জিলা আৰক্ষী অধীক্ষক হয়গৈ। আনন্দচন্দ্ৰ আগৰৱালা এগৰাকী কবি, প্ৰবন্ধকাৰ আৰু প্ৰত্নতত্ত্ববিদ আছিল। তেখেতে সেই সময়ৰ জোনাকী কাকতত কবিতা লিখি সাহিত্য জগতত প্ৰৱেশ কৰে। ইতিমধ্যে আমি নিয়ৰ কবিতাত চন্দ্ৰকুমাৰ আগৰৱালাৰ বিষয়ে কৈছিলোঁ। চন্দ্ৰকুমাৰ আগৰৱালা জোনাকী কাকতৰ প্ৰথম সম্পাদক আছিল আৰু সেই কাকততে কি কৈছিলে, আনন্দচন্দ্ৰ আগৰৱালাই তেওঁ বিভিন্ন ধৰণৰ কবিতা লিখিছিলে, সাহিত্য চৰ্চা কৰিছিলে আৰু সেইবিলাক তাত প্ৰকাশ কৰিছিলে। তেখেতে কেইবাটাও ইংৰাজী কবিতা ভাঙনি কৰি ভাঙনি কোঁৱৰ উপাধি পাইছিল। ইতিমধ্যে আমি আনন্দচন্দ্ৰ আগৰৱালা কি বুলি জানিব লাগিব, কি কবি, ভাঙনি কোঁৱৰ উপাধি পাইছিল, ভাঙনি কবি বুলি কোৱা হয়। কিন্তু চন্দ্ৰকুমাৰ আগৰৱালাক আমি কি কৈছিলোঁ, প্ৰতিমা খনিকৰ। গতিকে চন্দ্ৰকুমাৰ আগৰৱালাক যেনেকৈ প্ৰতিমা খনিকৰ বুলি কোৱা হয় আৰু আনন্দচন্দ্ৰ আগৰৱালাক ভাঙনি কোঁৱৰ বুলি কোৱা হ'ব। গতিকে এইকেইটা কথা মনত ৰাখিবা। তেখেতৰ ৰচনাসমূহৰ ভিতৰত ইতিমধ্যে উল্লেখযোগ্য কোমল পাত, শিশুপাত আৰু জিলিকনি আদি উল্লেখযোগ্য। প্ৰথম দুখন শিশু পাঠ্য আৰু শেষৰখন কবিতাৰ সংগ্ৰহ। জিলিকনিত কবিতা লিখিছিলে তেওঁ আৰু প্ৰথম দুখন আছে শিশুৰ উপযোগী পুথি। সংখ্যাত তাকৰ হ'লেও আধুনিক কবিতাৰ
পৰম্পৰা সৃষ্টিত তেখেতৰ অৱদান নই কৰিব নোৱাৰি। এই কথাটো মনত ৰাখিবা। আমি এটা কথাই তেখেতৰ পৰা জানিব লাগিব যে তেওঁ বহু চেষ্টাৰে বহু ধৰণৰ কবিতা লিখিছিল, শিশু উপযোগী লিখিছিল, পাত লিখিছিল, আৰু তাৰ ভিতৰত জিলিকনি আৰু শিশুপাত কোমল পাত এইকেইটা মনত ৰাখিব লাগিব, আৰু ভাঙনি কোঁৱৰ পাত পাইছিল এইটো মনত ৰাখিব লাগিব। এতিয়া আমি কবিতাটিৰ প্ৰশ্ন উত্তৰলৈ আমি ক্ৰিয়াকলাপ বিভাগত কিছু কথা আলোচনা কৰিম। প্ৰথমতে লিখিছে কবিতাটো শুদ্ধ উচ্চাৰণেৰে পঢ়া, তোমালোকে ইতিমধ্যে আবৃত্তি কৰাৰ কথা কৈছোঁ, তোমালোকে আবৃত্তি কৰিবা আৰু পঢ়ি থাকিবা, লিখিবলৈ যত্ন কৰিবা চাই চাই, আৰু কবিতাটো ছন্দ লয় ৰক্ষা কৰি আবৃত্তি কৰিবা, এইখিনি ইতিমধ্যে কৈছোঁ তোমালোকক। 3 নম্বৰ উত্তৰ দিয়াত তোমালোকক প্ৰশ্ন দিছে সুখ বুলি সংসাৰত সুখ বিচাৰোঁতে মানুহে কি পায়, তোমালোকে নিজে লিখিবলৈ যত্ন কৰিবা। কবিয়ে মানুহক দিনকণা বুলি কিয় কৈছে, এয়া তোমালোকে কবিতাটো আবৃত্তি কৰাৰ লগতে ভালদৰে বুজি বুজি আবৃত্তি কৰিবা, শেষত বুজি বুজি পঢ়িবা, তেতিয়া বুজি পাবা। সুখ পাবলৈ হ'লে আমি কি বলিদান দিব লাগিব। 6 নম্বৰ পৰম পিতাৰ সন্তান বুলি কাক কোৱা হৈছে, স্বাৰ্থৰ বাটত কিহে বিন্ধে বুলি কবিয়ে কৈছে, সুগন্ধি কুসুম ক'ত ফুলে। তাৰ পিছৰ প্ৰশ্ন, জীৱনটো অকল নিজৰ নিমিত্তে নহয়, তেনেহ'লে কাৰ বাবে। শেষৰ প্ৰশ্ন, কি কৰিব পাৰিলে সংসাৰৰ পৰা দুখ নোহোৱা হয়। কবিতাটোৰ মূল ভাৱ নিজৰ ভাষা লিখা। এতিয়া যিমতে আমি সুখৰ কথা লিখিছিলোঁ, সুখ মানে কি, দুখ মানে কি, সুখ বিচাৰোঁতে আমি দুখ কিয় পাওঁ, এই গোটেইখিনি কবিতাটো আবৃত্তি কৰিলে তোমালোকে বুজি পাবা। ইতিমধ্যে আমি পঢ়াই দিছোঁ, বুজাই দিছোঁ, তোমালোকে হোম কপিত উত্তৰবিলাক প্ৰশ্নবিলাক লিখি তোমালোকৰ ছাৰ বাইদেউৰ যদি মোবাইল নাম্বাৰ হোৱাটছএপ নাম্বাৰ আছে তেতিয়াহ'লে সেইবিলাক শ্বেয়াৰ কৰিবা, আৰু যদি বুজি নোপোৱা তেতিয়াহ'লে আমাক কমেণ্ট কৰি থবা, আমি পৰৱৰ্তী ভিডিঅ'ত আকৌ তোমালোকক বুজাবলৈ চেষ্টা কৰিম। শেষত তোমালোকক এটা কথা ক'ব বিচাৰিছোঁ, আসামিজ এডুকেশ্যন জ্ঞান চেনেলৰ পৰা মই অনুপম দাস, সহকাৰী শিক্ষক। এনেধৰণৰ তোমালোকক বৰ্তমান ক'ভিডৰ ওপৰত লক্ষ্য ৰাখি বৰ্তমান 8ম শ্ৰেণী অসমীয়া বিভাগৰ অসমীয়া কিতাপৰ পৰা মই আলোচনা কৰি আছোঁ বিভিন্ন পাঠবিলাক। ইয়াৰ পিছত মই বিভিন্ন কিতাপখিনি ছ'চিয়েল ছায়েন্সৰ পৰা আৰম্ভ কৰি ক্লাছ 6, 7, 5, 4, 3, 2, 1 এইবিলাকো আলোচনা কৰিবলৈ চেষ্টা কৰিম। তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি থবা। পৰৱৰ্তী ভিডিঅ'ত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতি। আজিলৈ ইমানতে ভিডিঅ'টো সামৰণি মাৰিব বিচাৰিছোঁ।